হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? ভাবিছোঁ আছে, আপোনালোকৰ ভালে আছে। গতিকে আজি নতুন বছৰৰ শুভেচ্ছা আপোনালোকক জনালোঁ। হেপী নিউ ইয়াৰ 2024, আৰু যাতে আমাৰ সকলো অসমবাসী ৰাইজৰ এই বছৰটো ভালে কুশলে যায় তাৰে কামনা কৰিলোঁ। এতিয়া আমি গড়লৰ মনসা মন্দিৰ আহি পালোঁ। গতিকে চাওকচোন মনসা মন্দিৰৰ দৃশ্য, আজি বহু মানুহৰ ভক্তৰ ভিৰ হৈছে। গতিকে আমিও মা মনসামাৰ আশীৰ্বাদ ল'ব আহিছোঁ।